আৰু আজি আমাৰ কাৰ্বি আংলঙৰ ডেনগাঁৱত থকা কেইদিন হ'ল তিনিদিন হ'ল আৰু আজি আমি গৈ আছো ভেলোঘাটলৈকে আৰু ভেলোঘাটৰ পৰা ফুলনি ভেলোঘাটৰ পৰা ফুলনি যাম আইনবাৰ মাহীয়েক আছে মোৰ কি লাগিব মাহীয়েক মোৰ মাহীয়ে লাগিব ভেলোঘাটৰ গেটটো পালোহি আৰু ইয়াতে টিকেট কাটিব লাগে তো টিকেট কাটি আছে আমি ৰৈ আছোঁ এখনে আছে দোকান আৰু এখন বন্ধ আছে আৰু এফালে দলং এখন আছে আৰু ওপৰত বহুত আৱাজ কৰিছে ওপৰত যে ইয়াতে জুই লগাইছে পুৰা কাৰণে আৱাজ হৈ আছে হাতী আছে পুৰা বাঁহবোৰ মই নাজানো ভালকে আজি প্ৰথমবাৰ আহিছোঁ যিহেতু আৰু এইফালে আৰু এখন দলং আছে সিফালে নাযাওঁ এইফালে টয়লেট কৰিবৰ কাৰণে আছে লেট্ৰিন আছে আৰু ভেলোঘাটৰ আজি মানে দিনটো এনেকৈ গ'ল আৰু যিমানখিনি পাৰো দেখাবলৈ ট্ৰাই কৰিছোঁ শিকাই থৈ যাম আজি কত গলে কেনেকুৱা লাগিছে আহি কলিয়াম খাই আছে হাগনি হব আইহত হাগনি হব
ตอนนี้ที่อาสูก็เดินไปค่ะอาหิไปสูอันนบาร์มาเฮียคอยอารมณ์มุ่งมาเฮียเลยกีบมุขาดูเลยสบสตาเบลเฮสการีทอฮับราสถานะสบายจะทำแก่รู้เนาะก็อาจจะมันเนี่ยจุดวันเด็กเฮกโครว์ผ่านกันที่ไหนจ้าเนาะจุดเด็กเฮกโครว์จุดเด็กเฮกโครว์เลยสร้างรูปด้วยที่ไหน